এইটো স্টেশন রোড, এইটোরে অলমান গলে স্টেশনটো পাব, টঙ্গা স্টেশন, রেলওয়ে স্টেশন। লাগিছে ভালে লাগিছে ওলাই মোৰ আগৰ ব্লগটোত কৈছিলোঁ মোৰ দাদা এজন ঢুকাইছিলে সেইকাৰণে আমি বৰ্তমান হবিজ কৰি আছোঁ আজি লাষ্ট আজি 12 দিন হ'ল অহাকালি পাঁচ এইকেইদিন আমি হবিজ কৰি আছোঁ এইটোকে বাহিৰত নেখাওঁ একো খাব নোৱাৰোঁ তেলত ভজা বস্তু একো খাব নোৱাৰোঁ সেইকাৰণে ভাল নালাগে আন্ধাৰ হৈ থাকে
এতিয়া আমি ননাই ব্ৰিজখন যাম। এখন সৰু ব্ৰিজ, কোনেও আহিলোঁ চাব কাৰণে। ইয়াতে তলত এখন ৰাস পূজা হয় ৰাসৰ সময়ত, আৰু দুৰ্গা পূজাত দশমীটো ইয়াতে হয়, মূৰ্তিবোৰ ইয়াতে বিসৰ্জন দিয়ে। কুকুৰা কটা যাবা বোলা, কুকুৰা কটা চকৰ পৰা হ'ব। চাৰকম ৱাইন চপ কুকুৰা কটা, আজিকালি কুকুৰা কটাখনো ডাঙৰ হৈছে, ইয়াতে বহুত দোকান আছে। বহুত দোকান আছে এতিয়া, বহুত দোকানে দোকান কুকুৰা কটাত। ইয়াৰ পৰা আমি ঘূৰিম, এতিয়া অলপমান জাম হৈ গ'ল, আগত চাৰ্জিখন ৰখাই ৰাখিছে। এতিয়া আমি অলপ ষ্টেচনলৈকে যাওঁ, আপোনালোকক দেখাইছিলোঁ আহোঁতে ষ্টেচনৰ ৰাস্তাটো, সেইকাৰণে যামগৈ এতিয়া ষ্টেচনত অলপমান বহিম। লাইটটো গৈছে, আন্ধাৰ আন্ধাৰ হৈ আছে, কাৰেণ্টো গ'ল। অলপমান যায় আহোঁ, এইখিনি we'll be right back.
এখন সন্মুখত এম্বুলেন্স আহি আছে নেকি? এম্বুলেন্স হয় এখন পুলিশৰ গাড়ী, কিন্তু টংলা হাই ছেকেণ্ডেৰী মোৰ গাঁও চাইডে হাই ছেকেণ্ডেৰী হওঁ ফিল্ডৰ সন্মুখত আপোনালোকে দিনৰ ভাগত চব্জি দোকান পাব, সন্ধিয়া ম'ম' ফাষ্টফুডৰ দোকান, এয়া অলপ আগত গৈ পেলাই ইণ্ডিয়ান অইল মোৰ বাওঁ চাইডে ইণ্ডিয়ান অইল দাদা দুজন লোক ঢুকালে তিনি মাহৰ ভিতৰত কৈছোঁ মোৰ আগৰ ব্লগ এটাত, সেইকাৰণে মই নেক্সট দুমাহৰ ভিতৰত এটা ডাঙৰ ৰাইড এটা ল'ম হাতত। তো ভিডিঅ'বোৰ চাব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব, বাই।